USTMৰ বাবেই এজাক বৰষুণ আহিলেই ডুবে গুৱাহাটী। মই যেতিয়া USTMৰ কথা কলো গোটেইখন হুলস্থুল লগাই দিলে, কিন্তু তৰুণ গগৈটো এইটো কথা কৈ গৈছিল, মইতো ফাইলৰ পৰাহে পালো। তৰুণ গগৈ ডাঙৰীয়াই কৈ গৈছে যে গুৱাহাটীত বানপানী হোৱাৰ মূল কাৰণ হ'ল যোৰাবাট। এতিয়া কংগ্ৰেছে মোক গালি পাৰে, তৰুণ গগৈ লৰাইও মোক গালি পাৰে, কয় USTMৰ নাম কিয় ললে। বাপেকে কোৱা কথা যদি পুতেকে ভুল বুলি কয় মই কি কৰিব পাৰো কওক। USTMৰ মালিক মুছলমান হোৱাৰ বাবেই জগৰীয়া নকৰে কংগ্ৰেছে। মুছলিম মানুহ হলে সংৰক্ষণ দিব লাগিব, সেই ভাৱধাৰণাটোৰ পৰা আঁতৰিব লাগিব। USTMৰ মালিক যদি হিন্দু হলেহেঁতেন ইমান চিঞৰ বাখৰ কৰিলেহেঁতেন নেকি? তৰুণ গগৈ ডাঙৰীয়াই জীয়াই থাকোঁতে তেওঁ বাৰে বাৰে কৈ গৈছে যে যোৰাবাটৰ কাৰণে গুৱাহাটীত আৰ্টিফিচিয়েল বানপানী হয়। তেতিয়া USTM নাছিলেই। আজি এতিয়া USTMৰ মালিকজন মুছলমান সম্প্ৰদায়ৰ মানুহ হোৱা বাবে কংগ্ৰেছে এনেকে লাগি গৈছে উদ্ধাৰ কৰিবৰ কাৰণে। যদি সেইজন মানুহ হিন্দু হলেহেঁতেন কংগ্ৰেছে কি কৰিলেহেঁতেন? ইমান তুষ্টিকৰণ কৰিব নাপায় নহয়। তাত পানী আহে নে নাই, এবাৰ পানী অহাৰ দিনাখন আপোনালোক মোৰ লগত ওলাব, ভূপেন বৰা ওলাব, গৈ পেলাই মই একেলগে তাত থিয় হৈ থাকিম, পানী আহে নে নাই চাব। মই যুৱৰাজক নকওঁ, তেওঁ টিপি পানীত ভিজিব বেয়া পাব, কিন্তু ভূপেন বৰাটো মাটিৰ মানুহ, ভূপেন বৰাটো মোৰ লগত যাব পাৰিব। বাপেকে কোৱা কথাটোৱে মই ৰিপিট কৰিছো, তাৰ কাৰণেও মোক গালি দিব। মই কি বেণ্ড পাৰ্টি নেকি য'তে মাৰি থাকিব মোক? তাত ঢোল এটাত যেনেকে পিটি থাকে মই ঢোল নেকি? কাগজখিনিতো পঢ়ি লওক, নিজৰ দেউতাকে কোৱা কথাটো সন্মান কৰিব লাগে ভাই। কিন্তু USTMৰ মালিক ৰিণিকী ভূঞা শৰ্মা হোৱা হলে কি কৰিলেহেঁতেন কংগ্ৰেছে? প্ৰশ্ন মুখ্যমন্ত্ৰীৰ। আজি কংগ্ৰেছ দলক মই সুধিছো যে USTMৰ মালিকজন যদি হিন্দু হলহেঁতেন কি কৰিলেহেঁতেন? USTMৰ মালিকজন যদি ৰিণিকী ভূঞা হলহেঁতেন কি কৰিলেহেঁতেন? সেইটো কওক। নাই তেতিয়া কি হলহেঁতেন এইটো কওক। ধৰি ললো USTMৰ মালিকটো ৰিণিকী ভূঞা হলহেঁতেন, তেতিয়া কি হলহেঁতেন? তেতিয়া ক'লেহেঁতেন নে পানী নাহে বুলি? গুৱাহাটীত হোৱা কৃত্ৰিম বান সন্দৰ্ভত USTMৰ বিৰুদ্ধে আকৌ আক্ৰমণাত্মক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। কংগ্ৰেছে উত্তৰ পূবৰ গৌৰৱ আখ্যা দিয়া শৈক্ষিক প্ৰতিষ্ঠান USTMক টাৰ্গেট কৰি মুখ্যমন্ত্ৰীয়ে ক'লে, পাহাৰটো মেঘালয়ৰ ফালে কিয় কাটি দিয়া নাই, কিয় গুৱাহাটীৰ ফালে কাটি দিছে? শ্লপিংটো চাব, ইমান ডেঞ্জাৰ মানুহ, শ্লপিংটো পিছফালেও কাটি দিব পাৰিলেহেঁতেন। মেডিকেল কলেজৰ শ্লপিংটো এনেকে কৰি দিলে পানীটো মেঘালয়ৰ ফালে গ'লহেঁতেন, শ্লপিংটো গুৱাহাটীৰ ফালে কৰি দিছে। আৰু এইটোতো অসমৰ শিক্ষা শেষ কৰি দিয়াৰ এটা ডাঙৰ ষড়যন্ত্ৰ তাত চলি আছে। তাততো মেঘালয়ৰ কোনো মানুহ নপঢ়ে, তাত ক'ত তাতে নম্বৰ কেনেকে হয় মোৰ তাতো ডাউট আছে। আৰু মই এনেকুৱা মানুহ নহয়, মই শিকামো। USTM অসমত আছে নেকি? উত্তৰ পূবৰ গৌৰৱ হ'ব পাৰে। এতিয়া আমি গ্ৰীণ ট্ৰিবিউনেলতো যাম আৰু এনেকে ৰেহাই নিদিওঁতো। তাতে গৈ যেতিয়া মই দেখিলোঁ যে এই অডিটৰিয়ামটো যদি ইয়াতে থাকে, গুৱাহাটীৰ মানুহবিলাকে এওঁৰ ওচৰত আত্মসমৰ্পণ কৰিব অডিটৰিয়ামটোৰ লোভত। সেইকাৰণে খানাপাৰাত মই মনে মনে আহি জেদ কৰি USTMতকৈ ডাঙৰ অডিটৰিয়াম বনোৱাৰ কাম আৰম্ভ কৰিলোঁ। মই মানুহটো বেলেগ ধৰণৰ হয়। অহা নৱেম্বৰ, ডিচেম্বৰ, জানুৱাৰী যেতিয়াই হওক আমাৰ 5000ৰ অডিটৰিয়াম আমি ইনোগ্ৰেট কৰিম, যাতে মানুহ USTMত যাব নালাগে। আনকি USTMলৈ গ'লে মক্কালৈ যোৱা যেন অনুভৱ হয় মুখ্যমন্ত্ৰীৰ। পিছে কিয় এই অনুভৱ হয় মুখ্যমন্ত্ৰীৰ? কাৰণ ব্যাখ্যা কৰি পুনৰ ক'লে, তাতে গ'লেই গম পাব যে সোমালে মক্কাতে সোমাইছে নে গুৱাহাটীত সোমাইছে গমেই নাপায়। সেইটো হ'ব পাৰে উত্তৰ পূৰ্বৰ গৌৰৱ, কিন্তু অসমৰ গৌৰৱটো নহয়। অসমৰ সংকট গ'লেই লাজ লাগে নহয়, মক্কাৰ তলেদি যাব লাগে। আমাৰ কথাটো হ'ল যে তাত নামঘৰো কৰক, মক্কা মদিনা কৰক, চাৰ্চ কৰক, 3টা কৰক, তাৰ তলেদি আমি যাম, 3টাৰ তলেদি যাম, এটাৰ তলেদি কিয় যাম? গোটেই পাহাৰ কাটি গুৱাহাটীক খতম কৰি দিছে আৰু তাক গৈ আমাৰ মানুহবিলাকে গৈ বচাব গৈছে। সেইখন যদি হিন্দুৰ হ'লহেঁতেন গ'লহেঁতেন নেকি কংগ্ৰেছ? চকুত কি পিন্ধি ৰাখিছে কংগ্ৰেছবিলাকে? আমাক কি বনাব খুজিছে? এইটো জেহাদৰ বাপ কৰি আছে। জেহাদ মই কম কৈছোঁ, আমাৰ শিক্ষা ব্যৱস্থাটোক ধ্বংস কৰি আছে। তাতে জেহাদৰ কি ডেফিনেশ্যন নাই। যোনে আমাৰ সভ্যতা সংস্কৃতিক আক্ৰমণ কৰে তাকে জেহাদ বুলি কয়। তাতে যদি বৰদোৱা নামঘৰ গেট থাকিলেহেঁতেন মইতো একো নকলোহেঁতেন, গৈ ভাল লাগিলেহেঁতেন। তাতে যদি চাৰ্চ এটা থাকিলেহেঁতেন ভাল লাগিলেহেঁতেন। এটা বিশেষ ধৰ্ম কিয়? সেইটো জেহাদ নহ'ল নেকি? ইয়াৰ পাছতেই মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ সম্পত্তিক লৈ একাংশই কৰি অহা বিৰূপ মন্তব্যৰ উত্তৰ দি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা, ৰিণিকী ভূঞা শৰ্মাৰ সকলো সম্পত্তি অসমৰ ৰাইজক দি যাব। ৰিণিকী ভূঞা শৰ্মাই যি কৰিছেতো অসমৰ ৰাইজকে দি থৈ যাব, কোনো লৈ নাযায়। এটা এটাকৈ যি কৰিছে অসমৰ ৰাইজকে দি গৈ আছে।
নিউজ লাইভো অসমৰ ৰাইজক দি থৈ যাব, চব অসমৰ ৰাইজকে দি থৈ যাব। মোৰ ল'ৰা ছোৱালীৰ কাৰণে একো নাথাকে। এইটো আপোনালোকে ধৰি লওক যে ৰিণিকী ভূঞাই যিখিনি কৰিছে, যেনেকৈ গণেশগুৰি মাটিটো দেখুৱাইছিল, তাত এতিয়া কি হ'ল? সাই বাবাৰ মন্দিৰ হৈ গ'ল। মোৰ নেক্সট মাটি এটা আছে জুৰুডত, তাত এতিয়া শিৱজীৰ মন্দিৰ এটা বনাব গৈ আছো। বান্দিয়া স্কুলো এসময়ত অসমৰ ৰাইজৰ কাৰণে আহি যাব, ৰিজৰ্টো অসমৰ ৰাইজৰ আহি যাব। মোৰ ল'ৰা ছোৱালীকতো একো নালাগে, চব ইয়াতে থাকি যাব। এইটো চিন্তা নকৰিব, উইলখন পঢ়িলে গম পাই যাব পিছত। একো লৈ যোৱা নাযায়, খালি কাৰোবাৰ যদি উপাৰ্জন হয় টকাকেইটা কি কৰিব? এটা নিউজ লাইভত প্ৰফিট হ'লে টকাকেইটা পানীত পেলাই দিলেই হ'ল ৰাতিপুৱাই গৈ পেলাই। এতিয়া কি কৰিব? এতিয়া কিবা এটাতো কৰি থাকিব লাগিব নহয় জীয়াই থকালৈকে। গতিকে এইবিলাক কৈ লাভ নাই, এইবিলাক অসমৰ সম্পত্তি বুলি ধৰি থৈ দিয়ক, যে এইবিলাক চব অসমৰ মানুহৰ কাৰণে আহিব। নিউজ লাইভৰ এমপ্লয়ীবিলাকেই পাব। এইটো ধৰি থৈ দিয়ক যে কেতিয়াবা এইটো সমবায় হৈ যাব, সকলো নিউজ লাইভৰ এমপ্লয়ী নিউজ লাইভৰ মালিক হ'ব। গতিকে এইটো আপোনালোকে ধৰি থৈ দিয়ক, এইবিলাক কৰি লাভ নাই। আমি বেলেগ তেজ মঙহৰে বনা মানুহ হয়। ভিডিঅ' জাৰ্নেলিষ্ট 𝐾𝐍𝐻 আৰু অমিত সেনৰ সৈতে প্ৰাঞ্জল বৰা আৰু ধ্ৰুৱ বৰাৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয়, সৰ্বোত্তমৰ দৌৰত।